Hey guys, this is Kaushik and you are watching Cycling Simplified. কথাটো হ'ল আপোনালোক সকলোৱে KTM ডিউক এডভেঞ্চাৰ 390 বা RC 390 এনেকুৱা সববিলাক বাইক চলাইছে বা দেখিছে তো আজি মই এনেকুৱা এখন KTM বাইকৰ আনবক্সিং কৰিব গৈছো যিখন পেডেল মাৰিব লাগে তো বলক তেনেহলে এই ফটাফট ভিডিওটো আৰম্ভ কৰো এই পেডেল মাৰিব লগা চাইকেলখন KTM বাইক ইণ্ডাষ্ট্ৰিজ মতে মোক লাগিব এনেকুৱা এটা 5mm এলএন কি নেক্সট এইটো 6mm এলএন কি এইটো 456 এলএন কি আৰু এটা স্ক্ৰুড্ৰাইভাৰ তো বলক আমি KTM এই বাইকখন আনবক্সিং কৰো আপোনালোকেতো বাকলে থকা মাছ খাই পাইছে এইখনৰ এই KTMখনৰ এই বাকলিবিলাক এতিয়া গুচাই ল তো মোৰ সাইকেলখনৰ কমপ্লিট বাকলি গুচা হৈ গ'ল আৰু মই এতিয়া এই হেন্ডেলডাল ইয়াত ফিট কৰিব লৈছো ষ্টেমত তাৰ কাৰণে মোক প্ৰয়োজন হ'ব এই 4mm এলএন কিটো তো এইটো ষ্টেমৰ পৰা এইটো খুলি লৈ পেলাই তাৰ পিছত হেন্ডেলডাল লগাম ৰেডি হৈ আহিছে অকল এনেকৈ সোমাই দিলে হ'ল ইয়াত আৰু লগত আহিছে এটা বক্স তো ইয়াত আছে পেডেল ৰিফ্লেক্টৰ এনেকুৱা বস্তুবিলাক আছে ইয়াত এখন বুকলেট আছে KTMৰ বুকলেট এখন আছে হাবৰ ইনফৰমেশ্যন আছে নেক্সট পেডেলৰ আছে আৰু নেক্সট ব্ৰেকৰ আছে আৰু এইটো আগৰ কুইক ৰিলিজটো হয় ফ্ৰণ্ট হাবৰ আৰু এইটো পেডেল এই পেডেলডাল লগাব লৈছোঁ তাৰ কাৰণে মোক প্ৰয়োজন হ'ব এই 6mm এলএন কিডাল তো পেডেলডালত ধুনীয়া প্লাষ্টিকৰ হয় বেকলাইটৰ হয় এইটো ইয়াত গ্ৰিপ আছে যাতে আপোনাৰ ভৰিখন এনেকৈ থাকি পেলাই চুচৰি নাযায় এনেকৈ তো ইয়াত গ্ৰিপ আছে তেনেকুৱাকৈ আৰু ইয়াত পেডেল ৰেঞ্চ নালাগে তো 6mm এলএন কিডাল হ'লে এনেকৈ ঘূৰাই পেলাই ইয়াত ফিট কৰিব পৰা যাব তো বলক মই এইটো ফিট কৰি লওঁ আগতে সাইকেলখন আগৰ এই চকাটো যদি লগাই দিওঁ তো ৰেডি হৈ যাব আৰু একদম তো তাৰ কাৰণে মোক লাগিব এই কুইক ৰিলিজডাল আৰু এই কুইক ৰিলিজডাল ইয়াত হাবত লগাই পেলাই ছাছপেনশ্যনত লগাব লাগিব তো কেনেকৈ লগাই মই দেখাই দিছোঁ এইটো এনেকৈ খুলিব লাগে ফাৰ্ষ্ট দুডাল স্প্ৰিং আছে এইডাল এইটো চাইডে এডাল এইটো চাইডে তো এইটো এনেকৈ সোমাই পেলাই এই স্প্ৰিংটো লগাই এই নাটটো ইয়াত টান কৰি দি তাৰপিছত চকাটো ছাছপেনশ্যনৰ ভিতৰত লগাই দিব লাগিব মই এই চকাটো ইয়াত এতিয়া লগাম ছাছপেনশ্যনত আনবক্সিং কৰি পেলাই একদম শেষ কৰি পেলালোঁ এইখন তো এতিয়া এই পূৰা চলাব পৰা হৈছে একদম ৰেডি হৈ আছে এতিয়া মই ক'ব ওলাইছোঁ ইয়াৰ স্পেচিফিকেশ্যনখিনি তো ইয়াত কি আছে এতিয়া মই কওঁ বা KTMৰ চাইকেল চিকাগো মডেল একদম অৰেঞ্জ কালাৰ দেখিলে খাওঁ খাওঁ লাগে তো ইয়াত আছে 1 পৰা 3 তো আগত আমাৰ 1 to 3 গিয়াৰ শ্বিফটিং আছে আৰু পিছত 1 to 9 তো ইয়াত 1 পৰা 9লৈকে গিয়াৰ আছে তো আমাক ইয়াত দিছে এল্টাছৰ শ্বিফটাৰ দুটা আৰু ইয়াত এল্টাছৰ ডিৰেলাৰ দুটা আছে আৰু ইয়াত ব্ৰেক ট্ৰেক্টৰ দিছে ট্ৰেক্টৰ আগৰ আৰু পিছত ট্ৰেক্টৰ হাইড্ৰলিক ব্ৰেক দিছে আগৰখন 180mm ৰটৰ হয় আৰু পিছত 160mm ৰটৰ হয় দুইফালে চিমানৰ হাব আছে দিছে চিমানৰ ক্ৰেংকছেট আছে এইডাল চিমানৰ আৰ্ম আৰু এইটো ক্ৰেংক চিমানৰ তাৰপিছত চিট পোষ্টটো KTMৰ দিছে চিটটো KTMৰ হেণ্ডেল বাৰডাৰ KTMৰ ষ্টেম KTMৰ বাকী সব KTMৰ দিছে আৰু এই ছাছপেনশ্যনডাল এছএছ চান্দৰৰ XCT 100mm ট্ৰেভেলৰ লক ইন লকআউট ছাছপেনশ্যন
চলাবলৈ বহুত মজা হয় চাইকেলখন তো আপোনালোকে এইখন ল'ব পাৰে তো তলত দিয়াত ডেছক্ৰিপশ্যনত গৈ এটা লিংক পাব trailblazers বুলি তাত চাৰ্চ কৰিলে এইখন বাইক পাব তো আপোনালোকে তেনেকৈ গৈ আনিব পাৰে বা নহ'লে ট্ৰেইলব্লেজাৰ্ছত অফলাইন ষ্ট'ৰতো এইখন এভেইলেবল আছে তো আপোনালোকে তেনেকৈ গৈ কিনিব পাৰিব